সঁচাই আপুনি মই অর্ণবদাৰ জীৱনৰ পৰা নাইকিয়া হোৱাটো বিচাৰিছে তেন্তে এই কাম না আপুনি কৰিব পাৰিব না মই এয়া পাৰিব কেৱল অর্ণবদাই আৰু তেওঁৰ মনটোৱে মই বাৰু এতিয়া কি কৰোঁ ঘৰলৈ আহি মই এনেকুৱা এটা পৰিস্থিতিত পৰিম বুলি কেতিয়াও কল্পনাই কৰা নাছিলোঁ মই প্ৰমিছ কৰিছোঁ ইয়াৰ পাছত মই ইমানে মৰমত ৰাখিম অর্ণবে সকলোবোৰ পাহৰি যাব বৰষুণ আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 মিনিটত।